first like to felicitate our topper of 2016, Miss Maria Tharin. Please come and request our honorable principal secretary. You are great. $50,000. You give 50 crores to the society. Okay? Thank you. Just we are encouraging. Thank you very much. We request Kostov to kindly come forward. Request our dignitaries to kindly felicitate. Kostov, all the best. Thank you, sir. Try for UPSC? Definitely, sir. Madhuta Aseto? Thank you. We would like to welcome Namrata Das. Yeah, very smart. This is for your parents. We would like to welcome Munam Bhai Kakoti. Namrata father, I say. Father, mother. Maria, to kindly come forward and share your experiences. First of all, I'd like to say that I'm extremely grateful that I've been able to secure this position. And I'm extremely grateful to Almighty, my parents, my mentors, especially Vishu sir, ma'am, Gyanakira ma'am, history ma'am. All those, they have supported me, they have motivated me. They have identified my mistakes and suggested improvement for the same, for which I have been able to achieve this position today. So I've been extremely lucky all throughout my journey. And in my entire journey, I have realized that hard work, determination, perseverance, along with consistent performance is the key to success. So I'm very much grateful to work in such a respectful position, and I try my level best to give my best. I'll give my best efforts to serve my state with utmost sincerity and honesty, and I'll do as per the government policies and serve the state. Thank you. So it was indeed a tough journey for me as I was working in Cotton University for the last 2 years. But as I believe in a famous saying, there's no shortcut to success. So if you perform well throughout your academics, you give your 100% effort in each and everything, whatever you do, with sincere dedication, the motivation you get from your elders, you take it in a positive way, then there is no one to stop to achieve your goal. This was my first attempt. I have cracked my APSC in my first attempt itself. So from my experience, from personal experience, I would like to say that. So if you have a firm determination to achieve something, then there is no one or no force that will stop you. Alright? So with this, so be positive, have focus in your study, then I'm sure you are going to achieve your goal. Thank you. Today I'm last month, I was sitting right behind those benches and sir was guiding me, and I was so nervous that whether I will be able to clear the, I will be able to be in the coveted list. But finally, by God's grace and by extreme guidance and help of sir, Dipankar sir and Sarlan sir, today I'm standing in front of you. And one thing I would like to say,
that there is no shortcut to success. So I think today I'm standing in front of you all because of hard work. So all the best for you, for the fellow aspirants. So hard work really pays off. So all the best for the upcoming prelims. Thank you. Thank you. পোনপ্ৰথমে মঞ্চত উপস্থিত মোৰ শিক্ষাগুৰুসকল আৰু আপোনালোক সকলোকে এইটো জনাবলৈ পাই সুখী হৈছোঁ। এতিয়াও বিশ্বাসটো সম্পূৰ্ণভাৱে হ'ব পৰা নাই যে ফলাফলটো ওলাল আৰু হ'ল। এই ক্ষেত্ৰত পঞ্চায়তে মই আমাৰ শ্ৰদ্ধাৰ চলিত বস্তু ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম। কাৰণ কোনোবা এটা এনেকুৱা দিনতে মই ইয়ালৈ আহিছিলোঁ প্ৰথম আৰু ছাৰে যিভাৱে আগুৱাই লৈ গ'ল তাৰ বাবে আজি থিয় দিবলৈ সক্ষম হৈছিলোঁ। আৰু তাৰপিছত বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত পঢ়া শুনাৰ মাজেৰে নহয় বিভিন্ন ক্ষেত্ৰে সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱা শ্ৰদ্ধাৰ ইন্দ্ৰাণী মেম, জ্ঞানাংগিতা মেম, দীপাংকৰ ছাৰ, বহুত ধন্যবাদ ছাৰ আপোনাৰ সকলোকে। আৰু বিশেষ ক'বলৈ একো নাই, যদি দৃঢ় হৈ সংকল্পবদ্ধ হৈ যিকোনো পথত আগবাঢ়ে নিশ্চয় সকলোৱে সফল হ'ব পৰা জোখেৰে ক্ষমতা আছে। আৰু এই ক্ষেত্ৰত নিজৰ ওপৰত যেতিয়া আমি বিশ্বাস কৰিবলৈ শিকিম সেই ক্ষেত্ৰৰ সেই সময়ৰ পৰাই আমাৰ সফলতাৰ যাত্ৰাটো আৰম্ভণি হয় বুলি মোৰ বিশ্বাস। আৰু সকলোকে মই এইটোৱে ক'ম যে নিজৰ ওপৰত বিশ্বাসী হোৱা, সময় কঠিন হ'ব পাৰে কিন্তু সেইবুলি হাৰ মাৰ নামানিবা, সদায় যাবা। কেতিয়াবা খোজবোৰ মন্থৰ হয় কিন্তু আমি থমকি ৰ'ব নালাগে আৰু যেতিয়াই এই দৃঢ়তা মনত আহিব সকলোৱে সফল হ'ব পাৰিব। আৰু এখন ভাল সমাজ আৰু দেশ গঠনৰ ক্ষেত্ৰত যাতে সকলোৱে নিজৰ ফালৰ পৰা সহযোগিতা আগবঢ়ায় সেই অন্তৰে কামনা কৰিলোঁ আৰু ধন্যবাদ। মোৰ নাম ৰাজবল্ল মহন্ত হয়। মই ক'ব বিচাৰিছোঁ যে মই জীৱনত 25 বাৰ হাৰিছোঁ, এছ বি আই পি অ'ৰ পৰা লৈ পেলাই ONGCৰ পৰা লৈ পেলাই এইবাৰ মোৰ ফাৰ্ষ্ট টাইম হৈছে। আৰু মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই এইটো ক'ব বিচাৰিছোঁ যে নিজৰ ষ্ট্ৰেংথবিলাক জানিবা, ষ্ট্ৰেংথ যদি নাজানে তেনেহ'লে একো নহয়। মই জানো মোৰ মেন্সত ভাল হোৱা নাই, ইমান বঢ়িয়া হোৱা নাই ইমান সুন্দৰভাৱে, মই তেনেকৈ বহি গৈছোঁ। আৰু কেতিয়াও নিজকে কেতিয়াও তোমাক পটককৈ যেতিয়া এটা ডিফিকাল্ট কুৱেশ্যন এটা কৰি দিয়া ডোণ্ট লুজ হোপ, ভয় নাখাবা, হাত ভৰি কঁপি যাব নালাগে। মই সদায় কুল এণ্ড কাম আছোঁ। মোক 5 মিনিট একেটা প্ৰশ্ন সুধিছে যে এটা বটলত ওপৰলৈকে যদি পানী ভৰাই এটা যদি মই বাল্টিঙত পেলাই দিওঁ বস্তুটো উপঙি থাকিব নে নামি, মোক গ্ৰিল কৰি আছে যাৰ পানীত বটলটো পেলাই দিওঁ আমি তেতিয়া চাওঁ। ত' দে ৱেৰ কুল এবাউট ইট। তাৰপিছত মোক সুধিছে যে তোমাৰ চেলেঞ্জ কি, মই গম পাইছোঁ মোৰ নাৰ্ভাছ হৈ গৈ আছোঁ। তেতিয়া মই কৈছোঁ এটা যে মোৰ মানে মই অলপ লাহেকৈ নিজক লুজ কৰিব বিচাৰিছোঁ। তেতিয়া মই কৈছোঁ ছাৰ মোৰ এজন লগৰ আছিলে বহুত ক্লজ লগৰ, ত' ইমানবাৰ মই হাৰিছোঁ কোনে, তেওঁ মোক কৈছে যে মোৰ লগৰজনে কৈছে তেওঁৰ নামটো কোভিড, তেওঁ এ চি বিত পাইছিলে, আমি দুটাই বেট লগাওঁ যে তই চাকৰি পালে মই চুলি ঘূৰাম, মই চাকৰি পালে তই চুলি, মই সেই এনেকডটো সেই সেই ষ্টৰিটো ক'লোঁ এণ্ড দে ৱাৰ অল হেপি। যোৱাৰ আগত আই হেড দ্য ফিলিং ডেট আই হেড ডান ৰিয়েলি ৱেল ইন মাই ইণ্টাৰভিউ। আৰু মই জানিছিলোঁ মোৰ মেক্সিমাম ভাল হোৱা নাই কিন্তু তেওঁলোকে মোক ইনডাইৰেক্টলি হিণ্ট দি দিছিলে তোমাক হিষ্ট্ৰীয়ে পেলাই দিছে চাগে। আৰু তাৰপিছত তেতিয়া আকৌ মই ঘূৰাই পকাই আনিবলগীয়া হৈছিলে বস্তুটো। চ' এইটো বস্তু এনেকুৱা নহয় যে তোমালোকে ইণ্টাৰভিউ একদিনৰ আগত দুদিনৰ আগত ভাবিবা যে নাই মই এটিটিউডটো চেঞ্জ কৰি যাওঁ, সেইটো নহয়। এতিয়া এতিয়াৰ পৰা আৰম্ভ কৰিব লাগিব, এতিয়াৰ পৰা ভাবিব লাগিব যে ইণ্টাৰভিউত কেনেকৈ প্ৰেজেণ্ট কৰিব, এতিয়াৰ পৰা যদি নাভাবা তেনেহ'লে লাষ্ট দিনাখন কৰিব নোৱাৰা। আৰু সদায় এইটো ভাবি যাবা যে দ্য আদাৰ পাৰ্চন ইউ আৰ ডিলিং উইথ ইজ অলৱেজ এ হিউমেন বিং, সামৱান হু হেজ চেম ফিলিং, সামৱান হু হেজ চেম ফিয়াৰ্চ, সামৱান হু হেজ দ্য চেম ইমোশ্যনছ। দ্য কানেক্ট যেতিয়া কৰিবা সেই মমেণ্টত ইউ ডোণ্ট হেভ টু ৱৰি এবাউট ইট, একদম ফ্ৰী ফ্ল' ইণ্টাৰেকশ্যন হ'ব। এণ্ড আই ন' ডেট মাই ইণ্টাৰভিউ ৱাজ দ্য গ্ৰেটেষ্ট পাৰ্ট অফ ইট এণ্ড বিং আদাৰ থিংছ যে ইউ হেভ চিন মি, আই হেভ লষ্ট 25 টাইমছ, দেট ডাজণ্ট মিন ডেট ইউ উইল লুজ হোপ, ইউ কেন ট্ৰাই এগেইন, ইট ইজ নট দ্য এণ্ড অফ দ্য ৱৰ্ল্ড, কৰি থাকিবা, চেষ্টা কৰি থাকিবা, ওলাই যাব, কিবা নহয় কিবা এটা হৈ যাব। থেংক ইউ। যে ইয়াতে 2 লাখ টকাৰ কিতাপ কিয় কিনি ভৰোৱা নাই, 2 লাখ টকাৰ কিতাপ কম্পিটিভ এক্সামত কিনি ভৰাব লাগে, যিটো আমি ইউনিভাৰ্চিটিত কৰিছোঁ, ইয়াত চাগে মই পৰা নাছিলোঁ বা ট্ৰাই কৰিম। চ' মাৰিয়াৰ দেউতা তথা মাৰিয়া ইন্দ্ৰাণী মেম, জ্ঞানেংগেটা, একচুৱেলি উইদাউট দেয়াৰ হেল্প এইটো পচিবল নহ'ল হয়, এনেকুৱা নহয় যে ময়ে পঢ়াইছোঁ। বেচিকেলি আই ডোণ্ট ন' মই কিমান ভাল টিচাৰ হয় বাট আই কেন মটিভেট পিপল,
মোৰ ষ্টুডেণ্টবোৰে জানে চাগে আই কেন মই বহুত পজিটিভ হয় একচুৱেলি চ' আই কেন মটিভেট এনি ডে একচুৱেলি যে কোনো কোনো মানুহে মোৰ তাত যেতিয়া আহে মই বহুত পজিটিভ হয় তেতিয়া মোৰ মনত পৰে কষ্ট যেতিয়া মোৰ তাত আহিছিলে দুবছৰমান আগত সি ক'ৰবাত কোচিং কৰি আছিলে কৰি ভাল নাপালে তাক মই কৈছিলোঁ মোৰ তাত কৰি ভাল পাব নেকি আহা তাক মই মাতিছিলোঁ মোৰ তাত কৰাচোন চাওঁ কেনেকুৱা লাগে সেনেকৈ এদিন মাৰিয়াও মোৰ তাত আহিছে অলপ দিন পিছত আৰু বহুত কালি মই ৰিয়েলি আই ৱাজ ভেৰি হেপী একচুৱেলি যোৱাকালি যেনেকৈ ছাৰে কৈছে মোৰো টোপনি অহা নাই মই নাজানো একচুৱেলি মই ফিল কৰিছোঁ যে ময়ে কিবা টপ কৰি দিলোঁ নেকি আজিলৈ ক'তো টপ কৰা নাই একচুৱেলি যোৱা ৰাতি এনেকুৱা লাগি আছিলে নাজানো কিয় বা মই এভৰিডে এক ঘণ্টাৰ মূৰে মূৰে ঘড়ীটো চাই আছোঁ তিনিটা বাজিল চাৰিটা বাজিল মই জেনেৰেলি দুটামান বজাত শুওঁ কিন্তু কালি ৰাতিপুৱা আহি গ'ল একচুৱেলি টোপনি নাহিলে মই ভাবিছোঁ কেতিয়া ৰাতিপুৱা যাম আৰু ৰাতিপুৱা হ'ল মোক ছাৰেও কল কৰিছে ছাৰৰ লগত কথা পাতিছিলে আজি কেনেকুৱাকৈ প্ৰগ্ৰেমটো হ'ব স্পেচিয়েলি মই বহুত হেপী হয় একচুৱেলি মাৰিয়া আৰু কষ্টবৰ কাৰণে যোৱা দুবছৰ সিহঁতে ৰিয়েলি বহুত কষ্ট কৰিছে আৰু লগতে মই যিটো ষ্টুডেণ্টবোৰে আছে কৈছোঁ কোনো এনেকুৱা এটা এক্সাম নাই যিটো তেওঁলোক অহা নাই বা আহিব পৰা নাই সেইটো সিহঁতৰ পজিটিভ হয় ইয়াতে তিনি ঘণ্টা বহি সিহঁতে মোৰ মক টেষ্টৰ আনচাৰ লিখিছে এইটো এটা পজিটিভ কাৰণ বহুত ষ্টুডেণ্ট থাকে সিহঁতে তিনি ঘণ্টা লিখিব এতিয়া ভাবিছোঁ পৰীক্ষাত আমি তিনি ঘণ্টা লিখিম কিন্তু মই কওঁ সদায় যে খেলাৰ আগতে নেট প্ৰেক্টিছ কৰিব লাগিব ইমান ইজি নহয়গৈ পৰীক্ষাত লিখাটো তেনেকুৱা ঘৰত যোনে ভাবে যে হ'ব মই তিনি ঘণ্টাত পেপাৰখন শেষ কৰি দিম ইমান ইজি নহয়গৈ তাৰ কাৰণে আমি প্ৰেক্টিছ কৰিব লাগিব আৰু আমি সদায় জানো যে প্ৰেক্টিছে মানুহক পাৰফেক্ট কৰে গতিকে তেওঁলোক বহুত ডাঙৰ এক্সাম্পল হয় মোৰ কাৰণে বহুত কষ্ট কৰিছোঁ মই দেখিছোঁ আৰু মই চিয়'ৰ আছিলোঁ চাৰি পাঁচদিন আগতে মই সম্পৰ্কে কৈছোঁ যে মাৰিয়া টপ টেনত আহিব লাগে মোৰ তাইৰ ওপৰত বিলিভ আছিলে তাই বহুত ভাল লিখি একচুৱেলি চ' মোৰ ষ্টুডেণ্টবোৰকো কৈছোঁ যে মাৰিয়াটো আহিব মোৰ বিলিভ আছিলে মই চেয়াৰমেন ছাৰকো কৈছোঁ যে মাৰিয়া টপ টেনত আহিব বা টপ হওক বুলি একচুৱেলি কালি যেতিয়া শুনিলোঁ টপ হ'ল বুলি মই ভালকৈ মই বাহিৰত আছিলোঁ ভালকৈ গাড়ী চলাব পৰা নাই একচুৱেলি বহুত এক্সাইটেড আছিলোঁ যিহেতু চাগে ইহঁতৰ ছাকচেছৰ শ্বেয়াৰটো মোৰ তাতো আহিব মই ভাবিছোঁ কালি ৰিয়েলি মই ভাবিছোঁ কিবা এটা ছাকচেছ হ'ল চাগে তেওঁলোকে ইমান বঢ়িয়া ৰিজাল্ট কৰিছে লগতে বাকী তিনিগৰাকী ষ্টুডেণ্টো বহুত ইমান ইজি নহয় একচুৱেলি আমি যেনেকৈ কওঁ যে টপ কৰিছে প্ৰায় 70,000 ষ্টুডেণ্টে পৰীক্ষা দিয়ে তাৰ পৰা 200 ষ্টুডেণ্টে পায় আৰু যিবোৰে পৰীক্ষা দিয়ে মই সদায় ভাবোঁ এভৰি ষ্টুডেণ্ট ইজ গুড এনেকুৱা নহয় যদি বেয়া হয় কোনোবা এটা ছাবজেক্টত ভাল হয় কোনোবা এটা বেয়া এটা ছাবজেক্টত বেয়া হ'ব গতিকে ইকুৱেলি গুড হয় গতিকে তাৰ মাজত কম্পিটিশ্যনটো বহুত হয় তাত ইয়াতে চবেই ইহঁতে কৈছে অলৰেডি ইহঁতে বুজি পাইছে মই সদায় ক্লাছত কৈ থাকোঁ মই ষ্টুডেণ্টবোৰক কৈছোঁ যে কোনো যেন শ্বৰ্টকাটত নাহে শ্বৰ্টকাটত কেতিয়াও ছাকচেছ নাহিব গৈ আমি যদি দেখোঁ ছাকচেছফুল মানুহবোৰৰ লাইফ আমি বহুত কষ্ট কৰিছে এসময়ত কষ্ট কৰাৰ কাৰণে চাগে আজি তেওঁলোকে ছাকচেছ হ'বৰ সক্ষম হৈছে গতিকে মই ভাবোঁ আমাৰ যিবোৰ ষ্টুডেণ্ট আছে যিবোৰে অহা বছৰ দিব বা নেক্সট বছৰ দিব অলৰেডি আমি বেষ্ট ষ্টাৰ্ট কৰিছোঁ লগতে আমাৰ হক 20 ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট আছে সেইটো একচুৱেলি আমাৰ চেয়াৰমেন ছাৰৰ ড্ৰিম হয় যে আমাৰ ষ্টুডেণ্ট সেইটো ড্ৰিম আজিকালি মোৰ ড্ৰিমত পৰিণত হৈছে যে আমাৰ ষ্টুডেণ্টে ইউনিভাৰ্চিটিৰ পৰা এটলিষ্ট UPSC এক্সাম ক্ৰেক কৰিব লাগে আমি অলৰেডি নেটৰ ছাকচেছ হৈছোঁ ছাৰে কৈছে যোৱাবাৰ 27টা নেট আমাৰ ইউনিভাৰ্চিটিৰ পৰা আহিছে এইটো হায়েষ্ট নাম্বাৰ হয় নৰ্থ ইষ্টৰ গতিকে লাষ্ট এৰাউণ্ড 5 ইয়াৰ্ছত আমি বহুত ভাল নেটৰ ৰিজাল্ট কৰিছোঁ চ' হোপফুলি আমি আশা কৰি আছোঁ বাই 2021 আমি UPSC ৰিজাল্ট নিশ্চয় হ'ব যদি আমি কষ্ট কৰোঁ ষ্টুডেণ্টে কষ্ট কৰে কিন্তু দুই ছাইডৰ পৰা কৰিব লাগিব আৰু টিচাৰ এজন একো অকলে কৰিব নোৱাৰে যদি ষ্টুডেণ্টে নকৰে সেইকাৰণে মই সদায় কওঁ টিচাৰটো চাগে 20% হ'ব ষ্টুডেণ্টটো 80% হ'ব কাৰণ ইউ হেভ টু গিভ এফৰ্ট কাৰণ আমি পঢ়াওঁ যদি সকলোকে একেলগে পঢ়াওঁ সকলোৱেতো টপ নকৰে বা সকলোৱে ৰেংক নাপায় এতিয়া আমাৰ যিমান ষ্টুডেণ্ট আছে সকলোৱে ছাকচেছ হোৱা নাই গতিকে মই ষ্টুডেণ্ট সদায় মটিভেট কৰি কওঁ কষ্ট কৰিব লাগিব আৰু অলপ প্লেনিংটো আগৰ পৰা কৰিব লাগে একদম যেন নটিফিকেশ্যন অহাৰ পিছত ষ্টুডেণ্টে প্ৰিপেৰেশ্যন নকৰে আৰু এমটো ক্লিয়াৰ হ'ব লাগে মই সদায় কওঁ যেন ৰাতিপুৱা শুই উঠি আৰু ৰাতি শোৱাৰ শুব যোৱাৰ আগত যেন মনত পৰে যে মোৰ এম কি হয় মই কি কৰিব লাগে ইন বিটুইনটো অট'মেটিকেলি হ'ব ৰাতিপুৱা আমি যেতিয়া সাৰ পাম বিচনাৰ পৰা চিন্তা কৰিব লাগে যে মোৰ লাইফৰ এম কি মই কি কৰিব গৈ আছোঁ এনি টাইপ অফ এক্সাম এনেকুৱা নহয় যে APSC দিব লাগিব মানুহ সকলোৰে লাইফৰ এমটো বেলেগ বেলেগ থাকে বাট ডেট শ্বুড বি ছেট একচুৱেলি এনেকৈ চেঞ্জ হৈ নাথাকে আৰু যদি ৰাতি শুব যোৱাৰ আগত আমি চিন্তা কৰোঁ যে মোৰ এমটো ঠিক জেগাত আছে নে নাই মই কৰি আছোঁ চ' নিশ্চয় ছাকচেছ হ'ব আজি যিহেতু মাৰিয়া টপ কৰিছে আমি ভাবোঁ এতিয়া আমাৰ ৰেছপনচিবিলিটি নিশ্চয় বাঢ়িব মানুহে আশা কৰিব যে আমি আকৌ ষ্টুডেণ্টক ভাল ৰিজাল্ট কৰিব পাৰিম চাগে এইটোতো যিহেতু টপ কৰিছে তাতকৈ ওপৰত যাব নোৱাৰে বাট ষ্টিল মই ষ্টুডেণ্টক কওঁ যে লিগেচিটো কণ্টিনিউ হৈ থাকে যিহেতু আমি আছোঁ আমাৰ ফালৰ পৰা ফুল ছাপৰ্ট আমি ষ্টুডেণ্টক কৰিম আৰু যোনে আমাৰ তাত কোচিং কৰিছে দেখিছে আমি ইমান প্ৰফেচনেলি নকৰোঁ যিমান পাৰোঁ ষ্টুডেণ্টক হেল্প কৰিছোঁ আৰু কৰি যাম খালি ষ্টুডেণ্টৰ লাগিব যেন তেওঁলোকে এয়া কষ্টকে দেখক বা মাৰিয়াকে দেখক আদাৰ ষ্টুডেণ্ট তেওঁলোকে নিজে মটিভেট হয় কষ্ট কৰিব পাৰে আৰু
ফাইনেলি মই সদায় কওঁ যদি আমি জীৱনত এক দুই বছৰ কষ্ট কৰিব পাৰোঁ আমাৰ ইট কেন চেঞ্জ আৱাৰ লাইফ একচুৱেলি লাইফটো চেঞ্জ হ'ব পাৰে দুবছৰ কষ্ট কৰিলে লাইফটো চেঞ্জ হৈ যাব আৰু যদি আমি কষ্ট নকৰোঁ গোটেই লাষ্টত লাইফটো মস্তি কৰি থাকোঁ তেতিয়াহ'লে পিছৰ লাইফটো চাগে ইমান ভাল নহ'ব পাৰে কাৰণ আমাক আইডেণ্টিটি লাগে যেনেকৈ মই ষ্টুডেণ্টক প্ৰথম যে লগ পালে সোধোঁ কি নাম দহ বছৰ কি কৰি আছা দহ বছৰ পিছতো মই সোধোঁ যে কি কৰি আছা এতিয়া চ' আইডেণ্টিটি ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট আমি আমাৰ পেৰেণ্টছৰ আইডেণ্টিটি যাব নোৱাৰোঁ তাৰ কোনো কাকো নোসোধে তোমাৰ দেউতা কি কৰে তোমাক প্ৰথমতে তুমি কি কৰা আৰু দহ বছৰ পিছত লগ পালে সুধিম ন তুমি কি কৰি আছা চ' আৰু এই পৃথিৱীত আইডেণ্টিটি বনাব টান হয় একচুৱেলি ইমান ইজি নহয় তাৰ কাৰণে আমি কষ্ট কৰিব লাগিব চ' থেংক ইউ ভেৰি মাছ এভৰিবডি যাক যাক আমি মাতিছোঁ সকলোৱে যিমান পাৰে আহিছে থেংক ইউ মেজামিন অলছ' অ'কে কালি ৰাতিপুৱাৰ পৰা একচুৱেলি আমাৰ গোটেই কলিগবোৰ ৰাতিপুৱাৰ পৰা লাগি আছে একচুৱেলি প্ৰগ্ৰামটো মেবি প্ৰগ্ৰামটো সৰু যিমান আমাৰ ষ্টুডেণ্ট আছে তাতকৈ আমি বেছি মানুহ প্ৰগ্ৰামটোত লাগি আছো দীপাংকৰ ছাৰকো মই থেংক ইউ ক'ম ছাৰে কষ্ট কৰিছে আৰু আমি এতিয়া এতিয়া আমি নতুন কামিং ফিলিমছ যিটো আহিছে ফিলিমছত আমি ফাইনেলৰ কাৰণে বেষ্ট ষ্টাৰ্ট কৰিম লগতে প্ৰিলিমিনাৰ 15 ডিচেম্বৰ লৈ ষ্টুডেণ্টে যদি আৰম্ভ কৰিব নতুন বেচৰ ষ্টুডেণ্ট অলৰেডি আছে আমাৰ লগত আৰু একৰ্ডিংলি তেওঁলোকে যি যেনেকুৱা সহায় লাগিব মোৰ নাম্বাৰটো মই সদায় স্ক্ৰীণত দি দিওঁ আমি আছোঁ আৰু আমাৰ চেয়াৰমেন ছাৰ লগত আছে এনি টাইপৰ হেল্প কিতাপ কিবা যি লাগে ছাৰ উইল বি অলৱেজ দেয়াৰ চ' থেংক ইউ ভেৰি মাছ এভৰিবডি ফৰ কাপোৰ আৰম্ভ কৰা